তো হল এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ প্ৰথমে আপোনালোকে এই যোনটো পেজ আছে সেই পেজটোত আহিব লাগিব স্কলাৰশ্বিপটো তো সিম্পলি এই পেজটো লিংক মই ডেসক্ৰিপশ্যন দি আছে তাত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্টলি এই যোনটো স্কলাৰশ্বিপ তাৰ যোনটো আপোনালোকৰ সকলোখিনি ডিটেইলছ থকা পেজ আছে সেই পেজটোত আপুনি আহিব পাৰিব তো সিম্পলি এই পেজটো অলপ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰালে আপুনি এইখিনি প্ৰথমে সকলোখিনি ডিটেইলছ আপোনালোকে কি বেনিফিট আছে ডকুমেণ্টছ কি লাগিব কোনে কোনে এপ্লাই কৰিব পাৰিব সেইখিনি বস্তু আপুনি পঢ়ি চাব পাৰিব তো সিম্পলি আপুনি যেতিয়া পেজটো স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপুনি হাউ টু এপ্লাই বুলি এটা অপশ্যন পাব এইটো চাওক হাউ কেন ইউ এপ্লাই তো সিম্পলি আপোনালোকে এই যোনখিনি ষ্টেপ আছে সেই ষ্টেপখিনি পঢ়ি পেলাইও এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিব পাৰে তো পোনপ্ৰথমে আপোনালোকে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিবলৈ হ'লে আপুনি এপ্লাই নাও বুলি যোনটো অপশ্যন আছে বা বুটাম আছে সেইটো আপুনি ক্লিক কৰিব লাগিব তো সিম্পলি মই এইটো ক্লিক কৰিছোঁ যেতিয়া আপুনি এপ্লাই নাও ক্লিক কৰিব তাৰপিছতে আপুনি এই যোনটো ৱেবছাইট আছে তাত আপুনি লগ ইন কৰিব লাগিব সিম্পলি আপুনি লগ ইন ফেচবুক গুগল আপোনাৰ মোবাইল নাম্বাৰ বা ইমেইল আইডিৰ যোগেদি আপুনি কৰিব পাৰিব কিন্তু আপোনাৰ যদি ইয়াত একাউণ্ট নাই তেন্তে আপুনি পোনপ্ৰথমে লগ ইন কৰিব নোৱাৰে ৰেজিষ্টাৰ কৰি ল'ব লাগিব বা একাউণ্ট আপুনি খুলি ল'ব লাগিব তো সিম্পলি আপুনি ৰেজিষ্টাৰ ক্লিক কৰিব মানে ৰেজিষ্টাৰ কেনেকৈ কৰিব সেই প্ৰচেছটো মই দেখাই দিছোঁ মই অলৰেডি একাউণ্ট খুলি থোৱা আছে মই ডাইৰেক্টলি লগ ইন কৰিলে হৈ যাব কিন্তু যোনসকলৰ একাউণ্ট নাই পোনপ্ৰথমবাৰৰ বাবে এই যোনটো ধৰক পেজটোত আহিছে বা এই যোনটো ৱেবছাইটটোত আহিছে সেই ৱেবছাইটটোত আপোনালোকে প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব বাকি যদি আপোনালোকে এই যোনটো HDFC স্কলাৰশ্বিপ আছিলে কলগেট স্কলাৰশ্বিপ আছিলে সেইকেইটা যদি এপ্লাই কৰি থৈছে তেন্তে আপোনালোকৰ অলৰেডি এটা একাউণ্ট থাকিবই আপোনালোকে সেই একাউণ্টত লগ ইন কৰিলেই হ'ব তো প্ৰথমে মই কি কৰোঁ এই যোনটো পেজ আছে বা এই যোনটো ৱেবছাইট আছে সেই ৱেবছাইটটো ৰেজিষ্টাৰ কেনেকৈ কৰে সেইটো দেখাই লওঁ তো সিম্পলি আমি যোনটো ৰেজিষ্টাৰৰ যোনটো পেজ আছে সেই পেজটোত আহি গ'লে আপোনালোকে ৰেজিষ্টাৰ ফেচবুক আৰু গুগলৰ যোগেদি কৰিব পাৰিব নহ'লে আপুনি নিজৰ মোবাইল নাম্বাৰ যোগেদি আপুনি ৰেজিষ্টাৰ কৰিব পাৰিব তো সিম্পলি আপুনি মোবাইল নাম্বাৰ যোগেদি ৰেজিষ্টাৰ কৰিবলৈ ষ্টুডেণ্ট পৰ্যন্ত প্ৰথমে কি কৰিব লাগিব নিজৰ নামটো লিখিব লাগিব তাৰপিছত আপুনি নিজৰ লাষ্ট নেমটো লিখিব নিজৰ মোবাইল নাম্বাৰটো ইয়াত দিব তাৰপিছত নিজৰ ভেলিড ইমেইল আইডি দিব পাছৱৰ্ড এটা যিকোনো এটা আপুনি নিজৰ দিব পাৰিব নিজৰ অনুসাৰে পাছৱৰ্ডটো দিব তাৰপিছত নিজৰ পাছৱৰ্ডটো কনফাৰ্ম কৰিব কনফাৰ্ম কৰি সিম্পলি আপুনি ৰেজিষ্টাৰ ক্লিক কৰি দিলে আপোনাৰ একাউণ্টটো ৰেজিষ্টাৰ্ড হৈ যাব তেনেকৈ আপুনি প্ৰথমে ৰেজিষ্টাৰ কৰি ল'ব পাৰিব যিহেতু মোৰ ৰেজিষ্টাৰ আছে মই কৰিম ডাইৰেক্ট লগ ইন তো মই বৰ্তমান প্ৰথমে যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটোত মই এপ্লাই নাও ক্লিক কৰি লওঁ ক্লিক কৰি পেলাই ডাইৰেক্টলি মই কি কৰিছোঁ মোবাইল নাম্বাৰ যোগেদি লগ ইন কৰি লওঁ এক ছেকেণ্ড ৰ'ব তো মই মোৰ যোনটো মোবাইল নাম্বাৰ আছে বা পাছৱৰ্ড আছে সেইটো যোগেদি মই লগ ইন কৰি ল'লোঁ ইয়াত দিছে ইউ হেভ ছাকচেছফুলি লগ ইন তো অ'কেত ক্লিক কৰি দিছোঁ তো বৰ্তমান আমি কি হৈছে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো যোনটো লগ ইন পেজ সেইটো আমি লগ ইন হৈ ল'লোঁ তো এতিয়া আপোনালোকে কি কৰিব লাগিব যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰিব লাগিব যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব তো যেতিয়া আপুনি লগ ইন কৰিব তাৰপিছতে আহিব ইয়াত নিজৰ নামটো থাকিব আপোনাৰ চাওক মোৰ আছে ডিয়াৰ সঞ্জুৱালী ইউ হেভ লগ ইন ছাকচেছফুলি নাও ইউ কেন প্ৰচিড টু দ্য এপ্লিকেশ্যন ফৰ্ম তো সিম্পলি মই ইয়াত ষ্টাৰ্ট যোনটো এপ্লিকেশ্যন বুলি অপশ্যন আছে তাত ক্লিক কৰি দিয়াৰ লগে লগে যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই এপ্লিকেশ্যন ফৰ্মখন পাই যাম বা স্কলাৰশ্বিপটো যোনখন এপ্লাই কৰা অপশ্যন আছে সেইটো পাই যাম কিন্তু আপোনালোকে এটা কথা চাওক এই যোনটো স্কলাৰশ্বিপটো বা এই সকলোকে স্কলাৰশ্বিপ এপ্লাই কৰাৰ আগতে লেফ্ট চাইডে ইনষ্ট্ৰাকশ্যনখিনি থাকে সেই ইনষ্ট্ৰাকশ্যনখিনি পঢ়ি ল'ব যে কি ইনষ্ট্ৰাকশ্যন আছে বা কি নিয়ম নীতি লাগে তো প্ৰথমতে আপোনালোকে ইনষ্ট্ৰাকশ্যন দিছে আপোনালোকে ইণ্ডিয়ান নেশ্যনেলিটি হ'ব লাগিব এইটো ৰাখছোঁ তাৰপিছতে ক্লাছ 1ৰ পৰা আৰম্ভ গ্ৰেজুৱেশ্যনৰ ভিতৰত হ'ব লাগিব তাৰপিছতে যোনটো দুটা ক্ৰাইচিছ আছে সেই ক্ৰাইচিছকেইটাৰ ভিতৰত আপুনি পঢ়িব লাগিব তেতিয়াহে আপুনি এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব আৰু লগতে আপোনালোকে যোনটো নিজৰ পঢ়া শুনা সেইটো কণ্টিনিউ কৰি থাকিব লাগিব তো এইকেইটা যেতিয়া আপুনি থাকিব তেতিয়া আপুনি স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব তো চিম্পলি এতিয়া আমি বৰ্তমান কি কৰিম ষ্টাৰ্ট এপ্লিকেশ্যনত ক্লিক কৰি দিম তো যেতিয়া আপুনি ষ্টাৰ্ট এপ্লিকেশ্যন ক্লিক কৰিব আপোনাৰ যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেই এপ্লিকেশ্যন ফৰ্মখন আপোনাৰ সন্মুখত আহি যাব তো চিম্পলি পেজটো অলপ লোডিং হৈ আছে আপুনি অলপ প্ৰব্লেম পাব পাৰে নাপাবও পাৰে তো বৰ্তমান আমি যোনটো পেজ আছে সেই পেজটোত আহি গ'লোঁ তো ইয়াত পোনপ্ৰথমে আমি কি কৰিব লাগিব আপোনাৰ যোনখিনি পাৰ্চনেল ডিটেইলছ আছে সেইখিনি আপুনি কৰিব লাগিব ফিল তো পোনপ্ৰথমে যোনটো অপশ্যন আছে সেইটো হৈছে পাৰ্চনেল ডিটেইলছ চিম্পলি আপুনি পোনপ্ৰথমে নিজৰ নামটো লিখিব লাগিব তাৰ ফাৰ্ষ্ট নাম লিখিব লাগিব তাৰপিছত আপুনি নিজৰ লাষ্ট নাম লিখিব লাগিব তাৰপিছত ইমেইল আইডি মোবাইল নাম এইখিনি যিটো আমি ৰেজিষ্টাৰ কৰা সময় দি থোৱা আছে সেইকাৰণে অলৰেডি এইখিনি ফিল হৈ আছে বা যদি আপোনাৰ ফিল হৈ নাথাকে তেন্তে আপুনি লিখি ল'ব এটা কথা মনত ৰাখিব চাওক এই যোনকেইটা ষ্টাৰ অপশ্যন আছে চাওক মোবাইলৰ কাষত এটা ষ্টাৰ অপশ্যন আছে কিন্তু ইয়াত অল্টাৰনেটিভ মোবাইলৰ ওচৰত ষ্টাৰ নাম্বাৰ নাইকিয়া ষ্টাৰটো নাইকিয়া তো এই যোনকেইটা ষ্টাৰ আছে সেইকেইটা আপোনাৰ বাধ্যতামূলক বক্স হয় সেইকেইটা আপুনি ফিল কৰিবই লাগিব সিম্পলি আপুনি এইখিনি ফিল আপ কৰি ল'ব নিজৰ ডেট অফ বাৰ্থ দিব জেণ্ডাৰ দিব আধাৰ কাৰ্ড নাম্বাৰটো দিব আৰু ফিজিকেলি যদি আপুনি চেলেঞ্জ হয় তেন্তে আপুনি য়েছ দিব যদি নহয় তেন্তে ন' দিব তো এইখিনি ফিল আপ কৰিব তাৰপিছতে 2 নম্বৰ অপশ্যনটোত আহিব আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ এড্ৰেছটো আপুনি কি দিব চাওক এড্ৰেছটো এনেকুৱা টাইপৰ লিখিব যাতে গোটেইখিনি ডিটেইলছ থাকে চাওক মই কেনেকৈ লিখিছোঁ ভিলেজ লিখিছোঁ তাৰপিছতে পোষ্ট অফিচ লিখিছোঁ পুলিচ ষ্টেচন লিখিছোঁ এনেকৈ কমা দি আপুনি গোটেই এড্ৰেছটো সম্পূৰ্ণকৈ লিখিব তাৰপিছতে সুধিব আপোনাৰ ষ্টেট ডিষ্ট্ৰিক্ট চিটি পিনক'ড এইকেইটা আপুনি গোটেইকেইটা ভালদৰে 4টা অপশ্যন থাকিব সেই 4টা অপশ্যন
ভালদৰে ফিল আপ কৰি ল'ব তো এই গোটেইখিনি আপুনি নামৰ পৰা আৰম্ভ কৰি মোবাইল নম্বৰ আধাৰ কাৰ্ড নম্বৰ দি তাৰপিছত নিজৰ এড্ৰেছ ফিল কৰাৰ লগে লগে আপোনাৰ যোনটো পাৰ্চনেল ডিটেইলছৰ বক্স থাকিব সেইটো ফিল হৈ যাব তাৰপিছতে আপোনালোকৰ আহি যাব এইটো কৰস্পণ্ডেন্স এড্ৰেছ আপুনি দিব পাৰে নিদিব পাৰে মই দিয়া নাই কেটো তাৰপিছতে আপোনালোকৰ আহি যাব 2 নম্বৰ যোনটো অপশ্যন আছে এডুকেশ্যন ডিটেইলছ তো কেইটা অপশ্যন আছে চাই লওক পোনপ্ৰথমৰ যোনটো আছে অপশ্যন আছে সেইটো আছিল পাৰ্চনেল ডিটেইলছ তো এটা গ'ল 2 নম্বৰত আহিব আপোনালোকৰ এডুকেশ্যন ডিটেইলছ তাৰপিছতে আহিব ফেমিলি মেম্বাৰ্ছ এড কৰিব লাগিব তাৰপিছতে আহিব ডকুমেণ্টছ তাৰপিছতে আহিব ৰেফাৰেন্স তাৰপিছতে আহিব মোৰ এবাউট ইয়ৰছেল্ফ আৰু তললৈ চাওঁ সিম্পলি এইকেইটাই অপশ্যন আছে টোটেল আপোনালোক ক'বলৈ গ'লে 3টা 4টা 5টা 6টা অপশ্যন আছে সিম্পলি আপোনালোকে পোনপ্ৰথমে যোনখিনি ডিটেইলছ দিলে ধৰ পাৰ্চনেল ডিটেইলছখিনি দিলে দি গোটেইখিনি সম্পূৰ্ণকৈ কমপ্লিট কৰাৰ পিছত সিম্পলি আপুনি পোনপ্ৰথমে সেভ এণ্ড কণ্টিনিউ ক্লিক কৰি ল'ব অৰ্থাৎ এটা বক্সত আপুনি এবাৰ সেভ কৰি ল'ব লাগিব তো সেভ এণ্ড কণ্টিনিউ যেতিয়া আপুনি ক্লিক কৰি দিব তেতিয়া আপোনাৰ পোনপ্ৰথম পাৰ্চনেল ডিটেইলছ সকলোখিনি ডিটেইলছ আপোনাৰ সেভ হৈ যাব তাৰপিছতে আপুনি আহিব লাগিব 2 নম্বৰ যোনটো ডিটেইলছ আছে বা 2 নম্বৰ যোনটো অপশ্যন আছে তাত আহিব এডুকেশ্যন ডিটেইলছ তো সিম্পলি আপোনাৰ এই যোনটো প্লাছ চিনটো আছে তাত আপুনি ক্লিক কৰি দিব তো এডুকেশ্যন ডিটেইলছ মই বৰ্তমান ক্লিক কৰি দিওঁ যেতিয়া আপুনি এডুকেশ্যন ডিটেইলছত ক্লিক কৰি দিব আপোনাৰ এডুকেশ্যন ডিটেইলছৰ সম্পূৰ্ণখিনি বা ডিটেইলছখিনি ভৰাবৰ কাৰণে অপশ্যন আহি যাব পোনপ্ৰথমে আছে আপুনি বৰ্তমান কোনটো ক্লাছত পঢ়ি আছে তো মই বৰ্তমান গ্ৰেজুৱেশ্যন কৰি আছোঁ যেটো মই গ্ৰেজুৱেশ্যন দিছোঁ তাৰপিছতে আছে আপোনাৰ চাওক দুটা অপশ্যন আছে ক্লাছ 12ৰ ডিটেইলছখিনি ভৰাব লাগিব 2 নম্বৰত আপুনি গ্ৰেজুৱেশ্যন ডিটেইলছখিনি ভৰাব লাগিব তো সিম্পলি আপুনি পোনপ্ৰথমে আমি ক্লাছ 12ৰ কাৰণে প্লাছ চিনটোত ক্লিক কৰি ল'ম যদি আপুনি প্লাছ চিনটো ক্লিক কৰি দিম ক্লাছ 12ৰ ডিটেইলছখিনি বা সেই 12ৰ সময়ত লগা ডিটেইলছখিনি আহি যাব তো পোনপ্ৰথমে আপোনাৰ কি আছে একাডেমিক ইয়াৰ 12 আছে বোৰ্ড কোনটো বোৰ্ডৰ পৰা মই পাছ কৰিছোঁ মই এইচএছ কোৰ পৰা পাছ কৰিছিলোঁ যিহেতু চাওক মই গ্ৰেজুৱেশ্যন দিছোঁ গ্ৰেজুৱেশ্যন দিয়াৰ লগে লগে মই প্ৰিভিয়াছ ইয়াৰ হ'ব বা প্ৰিভিয়াছ কি পাছ কৰিছিলোঁ সেইটো মোৰ 12 হ'ব তো সিম্পলি মই 12ৰ ডিটেইলছখিনি দিছোঁ তো একাডেমিক ক্লাছ দিছোঁ 12 বোৰ্ড দিছোঁ মই আসাম বোৰ্ড তাৰপিছত দিছে ষ্ট্ৰীম কি হ'ব মই পাছ কৰিছিলোঁ মই কমাৰ্চৰ পৰা পাছিঙে কিমান আছিলে মই 2018 চনত পাছ কৰিছোঁ এইকেইটা ডিটেইলছ দিলোঁ তাৰপিছত আপুনি দিব লাগিব নিজৰ মাৰ্ক ডিটেইলছ মাৰ্কটো আপুনি CGPA হয় নে মাৰ্কছ ডাইৰেক্টলি আপুনি চইচ কৰি ল'ব নিজৰ মতে তাৰপিছত আপুনি কিমান টোটেল মাৰ্কছ কিমান আছে তাৰপিছত আপুনি কিমান পাইছে সেইটো আপুনি ইয়াত লিখিব লাগিব লিখি পেলাই সিম্পলি আপুনি সেভত ক্লিক কৰি দিলে আপোনাৰ 12ৰ যোনখিনি ডিটেইলছ আছে সেইখিনি সেভ হৈ যাব যদি আপুনি 12ত পঢ়িছে তেন্তে আপুনি ইয়াত পোনপ্ৰথমে 10ৰ ডিটেইলছখিনি দিব লাগিব এইখিনি সেভ হোৱাৰ পিছত সিম্পলি মই আহি যাম গ্ৰেজুৱেশ্যন মোৰ যোনটো বৰ্তমান পঢ়ি আছোঁ তো গ্ৰেজুৱেশ্যন মই যেতিয়া প্লাছ কৰিম প্লাছ চিনটোত ক্লিক কৰি দিম গ্ৰেজুৱেশ্যন সকলোখিনি ডিটেইলছ মোৰ ইয়াত আহি যাব তো পোনপ্ৰথমে মই কি আহিব চাওক একাডেমিক ক্লাছ মোৰ বৰ্তমান গ্ৰেজুৱেশ্যন দি থোৱা আছে ডিগ্ৰী মই কোনটো কৰি আছোঁ বিকম কৰি আছোঁ বাকী কি অপশ্যন আছে চাওক BA তাৰপিছতে বিকম আছে তাৰপিছতে BA MS আছে তাৰপিছতে BA আছে BA নাৰ্ছিং আছে MBBS আছে LLB আছে এনেকুৱা বিভিন্ন ধৰণৰ অপশ্যন আছে তাৰ ভিতৰত আপুনি যোনটো পৰে আপুনি সেইটো দি ল'ব পাৰিব আপুনি নিজৰ অনুসাৰে ডিগ্ৰীটো দি ল'ব পাৰিব তাৰপিছতে আপোনাৰ যোনটো ধৰক কেট কোৰ্ছ দিছে ডিউৰেশ্যন বা এই কোৰ্ছটোৰ ডিউৰেশ্যন কিমান তো সিম্পলি মোৰ 3 বছৰ যেটো মই 3 বছৰ দিছোঁ কাৰেণ্ট একাডেমিক মই বৰ্তমান 3rd ইয়াৰত আছোঁ অৰ্থাৎ মই 5th চেমত আছোঁ তাৰপিছতে একাডেমিক চেম কোনটো মই 5th চেম দি দিছোঁ ইনষ্টিটিউচনৰ নেম নগাঁও কলেজ তাৰপিছতে দিছে এনুৱেল ফিজ কিমান দিব লাগিব সেইটো মই ফিল আপ কৰি লৈছোঁ 800 বা যোনটো গ্ৰেজুৱেশ্যন ফিজ দিছোঁ মই সেইটো 800 দিছোঁ 800 নহয় 800 দিছোঁ তো সিম্পলি আপোনালোকে নিজৰ অনুসাৰে দিলেও আপুনি কোনটো ফিজ দিছিলে ফৰ্ম ফিল আপতে হওক বা এডমিশ্যনতে হওক তাৰপিছত দিছে মুড অফ কোৰ্ছটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব ফুল টাইম মানে পাৰ্ট টাইম হয় যেটা আমি ফুল টাইম হ'ব তাৰপিছত যে গ্ৰেজুৱেশ্যন পাছিং ইয়েৰ এইটো বহুত বেছি কনফিউজন থাকে ল'ৰা-ছোৱালী এইটো মানে ল'ৰা-ছোৱালী নহয় আপোনালোকে বহুতে কমেণ্ট কৰি থাকে যে গ্ৰেজুৱেশ্যন পাছিং ইয়াৰ কোনটো দিম তো সিম্পলি আপোনালোকে গ্ৰেজুৱেশ্যন পাছিং ইয়াৰ কোন চনত পাছ কৰিব এইটো ফিউচাৰ ইয়াৰটো হ'ব সেই পাছিং ইয়াৰটো দিব মই 2021 অৰ্থাৎ এইবাৰতে মই পাছ হৈ যাম যিহেতু মই 2021 দি থোৱা আছে যদি আপুনি 2022 23 ইয়াৰ মতে আপুনি দি ল'ব পাৰিব চাওক পাছিং ইয়াৰ ইয়াত অপশ্যন আছে তাৰপিছত এই ডিষ্ট্ৰিক্ট কোনটো হয় কোনখন ডিষ্ট্ৰিক্টৰ হয় সিম্পলি মই নগাঁও হয় তো নগাঁও দিলোঁ দি পেলাই সেভত মই ক্লিক কৰি দিম তো যেতিয়া মই সেভত ক্লিক কৰি দিম মোৰ গোটেইখিনি ডিটেইলছ অৰ্থাৎ আপোনালোকৰ কি হ'ব যোনখিনি ধৰক সেই ডিটেইলছখিনি আছিলে সিম্পলি আপোনালোকৰ এডুকেশ্যন ডিটেইলছখিনি আছিল সেইটো মোৰ বক্সটো কমপ্লিট হৈ যাব এডুকেশ্যন ডিটেইলছ আপুনি সিম্পলি ছাবমিট কৰাৰ পিছতে মই অলপ স্পীডত কৈছোঁ নহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব আপোনালোকে নিজৰ অনুসাৰে দি ল'ব আৰু যদি কিবা অসুবিধা পায় তেন্তে মোক কমেণ্ট কৰি সুধিব সিম্পলি এডুকেশ্যন ডিটেইলছখিনি দিয়াৰ পিছতে 3 নম্বৰ যোনটো অপশ্যন আছে ফেমিলি মেম্বাৰ তো সিম্পলি আমি কৰিব লাগিব ফেমিলি মেম্বাৰ এড তো সিম্পলি মই প্লাছ চিনটোত ক্লিক কৰিলোঁ ক্লিক কৰি পেলাই ইয়াত ফেমিলি মেম্বাৰটো কিয় দিছে চাওক আপোনাৰ ইনকাম চ'ৰ্চটো কোনটো সেইটো কাৰণে আপোনাৰ ফেমিলি মেম্বাৰ এড কৰিব লাগিব ইয়াত আপুনি মিনিমাম এজন ফেমিলি মেম্বাৰ এড কৰিব লাগিব যোনজনৰ ধৰক ইনকাম থাকে ঘৰখনত তো সিম্পলি এজন কৰি ল'ব বা যদি আপুনি ভাবে ধৰক মা দেউতা ভাইটি মানে সবাই এড কৰি সবৰে এড কৰিব পাৰিব মই ফাদাৰ আৰু মাদাৰটো এড কৰি থোৱা আছে তো সিম্পলি আপুনি প্লাছ চিনটোত ক্লিক কৰিব ফাদাৰটো এড কৰিবলৈ তাত আপুনি নিজৰ নামটো লিখিব দেউতাৰ নামটো এনুৱেল ইনকাম কিমান হয় ৰিলিজন কি হয় তেখেতৰ সঠিক তেখেতৰ কোৱালিফিকেশ্যন কি হয় আৰু অকুপেশ্যন কি হয় সেইকেইটা আপুনি সিম্পলি লিখিব লিখি পেলাই সেভত ক্লিক কৰি দিলে আপোনাৰ কি হৈছে সেভ হৈ যাব এনেকৈ আপুনি ফেমিলি মেম্বাৰ এড কৰিব পাৰিব তাৰপিছত আপুনি ফেমিলি মেম্বাৰ এড কৰাৰ পিছত মই যেটো এজনে এক্সাম্পল হিচাপে কৰি দেখাই দিছোঁ বাকি কৰি থাকিব আপোনালোকে তেনেকৈ সেম প্ৰচেছ হয় আপোনালোকে যদি 5জন এড কৰিম হয় 5জন এড কৰিব পাৰিব আৰু যদি চাওক আপোনালোকে যদি এই বক্সকেইটা ফিল আপ কৰোঁতে কিবা অসুবিধা পাই আছে কমেণ্ট কৰি সুধিবই আৰু যদি ধৰক অসুবিধা পাই তেতিয়া সিম্পলি ৱাটচ ভিডিঅ'জ বুলি এটা অপশ্যন আছে তাত আপুনি ক্লিক কৰি পেলাই ৱেবছাইটটো ফালৰ পৰাও দেখাই দিয়া হৈছে আপোনালোকে সেই ভিডিঅ'কেইটাও চাব পাৰিব ফেমিলি মেম্বাৰ কেনেকৈ এড কৰে
তাৰপিছতে ফেমিলি মেম্বাৰ এড কৰি হ'ল সিম্পলি আমি কৰিব লাগিব ডকুমেন্টছ আপলোড তো সিম্পলি ডকুমেন্টছত আপুনি ক্লিক কৰিব যদি আপুনি ডকুমেন্টছত ক্লিক কৰিব আপোনাৰ অপচনটো খুলি যাব তাত আপুনি কৰিব লাগিব নিজৰ ডকুমেন্টছ আপলোড মই কি কৰিব দিছে চাওক কমপ্লিট ইয়ৰ এডুকেশ্যন ডিটেইলছখিনি মই যেটো কমপ্লিট কৰা নাই সেইকাৰণে মোৰ পোনপ্ৰথমে সেইখিনি কৰি ল'ব দিছে চাওক এটো মই 12 টো কৰা হোৱা নাছিলে পেন্ডিং হৈ আছে তাৰপিছতে মই ডকুমেন্টছ আপলোডটো খুলিব পাৰিম তো সিম্পলি মই সেভত ক্লিক কৰি দিওঁ সাবমিট সাকসেসফুলি হৈ গ'ল সিম্পলি মই এতিয়া আহি যাওঁ ডকুমেন্টছত এক সেকেন্ড ৰ'ব ডকুমেন্টছত তো যেতিয়া আপুনি ডকুমেন্টছত আহি যাব আপুনি কি ডকুমেন্টছ ইয়াত আপলোড কৰিব লাগিব সেইখিনি চাই লওক পোনপ্ৰথমে আপুনি কৰিব লাগিব নিজৰ ষ্টুডেন্ট ফটোগ্ৰাফ অৰ্থাৎ আপুনি নিজৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফি এখন আপলোড কৰিব লাগিব আৰু চাওক এই যোনখিনি ডকুমেন্টছখিনি আছে সেই ডকুমেন্টছখিনি আপোনালোকে 1 MB বা ফটোখিনি আপোনালোকে PDF আৰু JPEG ফৰ্মত আপুনি আপলোড কৰিব পাৰিব আৰু এই যোনটো ফাইলটো হ'ব সেইটো আপোনাৰ 1 MB ভিতৰত হ'ব লাগিব তো সিম্পলি আপোনালোকে ফটোবিলাক কেনেকৈ 1 MB ভিতৰত আনে কেনেকৈ বা সাইজ কম কৰে সেইটো যদি জানিব বিচাৰে মই এটা ভিডিও বনাই থোৱা আছে আপোনালোকে ল্যাপটপত কেনেকৈ পাৰিব মোবাইল এপ্লিকেশ্যনত কেনেকৈ পাৰিব ব্ৰাউজাৰত আপুনি কেনেকৈ ব্ৰাউজাৰ ইউজ কৰিব কমাব পাৰিব ফটো সাইজ সম্পূৰ্ণ এটা ডিটেইলছ থাকা ভিডিও বনাই থোৱা আছে আপোনালোকে সেই ভিডিওটো চাই পেলাই ফটোৰ সাইজটো কমাব পাৰিব আৰু সেই ভিডিওৰ লিংক মই ডেসক্ৰিপচনটো দি দিছো আপোনালোকে তাত ক্লিক কৰি পেলাই চাব পাৰিব সিম্পলি আপোনালোকে প্ৰথমে কি কৰিব লাগিব ষ্টুডেন্ট ফটোগ্ৰাফটো আপলোড কৰিব লাগিব সিম্পলি ব্ৰাউজাৰত ক্লিক কৰি পেলাই আপোনাৰ ধৰক কেমেৰাত আছে নে ফাইলত আছে তাৰ পৰা আপুনি লৈ পেলাই বা ডাইৰেক্ট ফটো মাৰি দিব পাৰে কেমেৰাৰ পৰা লৈ পেলাই আপুনি আপলোড কৰি দিব ফটোখন 2 নম্বৰ যোনখন ডকুমেন্টছ লাগিব সেইখন আপুনি কৰিব লাগিব কাৰেন্ট এডমিশন প্ৰুফ অথা আপোনালোকৰ যোনখন আইডি কাৰ্ড আছে বা ফিজ ৰিসিপ্ট বা বনিফাইড লেটাৰ এই তিনটা ভিতৰত যিকোনো এটা আপুনি আপলোড কৰিলে হ'ব মই যদি ক'বলৈ যে আপোনালোকে যে আইডি কাৰ্ডখন আপলোড কৰিলে হ'ব কাৰণ বনিফাইড লেটাৰ পাবলৈ এতিয়া কলেজ বন্ধ হৈ আছে তো সিম্পলি আপুনি বনিফাইড লেটাৰ নাপাব ফিজ ৰিসিপ্টখন বা আইডি কাৰ্ড দুখনৰ ভিতৰত যিকোনো এখন আপলোড কৰি দিব তাৰ পিছত আপুনি কৰিব লাগিব যে বেংক পাছবুক আপলোড কৰিব লাগিব তো সিম্পলি আপুনি বেংক পাছবুকখন কি কৈছে বা আপুনি কেনসেল চেক এখন ইয়াত আপলোড কৰিব পাৰে নিজৰ মতে আপুনি আপলোড কৰি দিব তাৰ পিছত দিছে ষ্টুডেন্ট আইডেন্টিটি প্ৰুফ ইয়াত আপুনি কি আইডেন্টিটি প্ৰুফ দিব লাগিব আধাৰ কাৰ্ড বুলি মেনশন কৰি দিছে কিন্তু সিদিনাখন যোনটো মই ভিডিও দিছিলো বা সিদিনাখন যোনটো আপোনালোকৰ ধৰক কি ডকুমেন্টছ লাগিব সেইটো ভিডিও দিয়া হৈছিলে সেই ভিডিওটো আপোনাৰ আধাৰ কাৰ্ডৰ বাহিৰে বাকি কেইখনমান ডিটেইলছ আপোনালোকৰ এড তাত দিয়াৰ সুবিধা দি থোৱা হৈছে ইয়াত আপুনি আধাৰ কাৰ্ড লিখি থব পাৰে কিন্তু বাকিখন দিলেও হৈ যাব যদি সিম্পলি ব্ৰাউজ কৰি পেলাই আপোনাৰ যদি আধাৰ কাৰ্ড নাই বাকি কি ডকুমেন্টছ বিচাৰিছিলে সেই ভিডিওটো চাই ল'ব পাৰিব চাই পেলাই সেইখন ডকুমেন্টছ যদি আছে আপুনি আপলোড কৰিব পাৰিব তাৰ পিছৰ যোনখন সাৰ্টিফিকেটখন মেইন সাৰ্টিফিকেটখন সেইখন আপোনালোকৰ আছে ফেমিলি ক্ৰাইসিস প্ৰুফ অথা আপোনাৰ ডেথ সাৰ্টিফিকেট নহলে আপোনাৰ জব লছ সাৰ্টিফিকেট কাৰণ এই দুখন সাৰ্টিফিকেট লাগিবই দুখনৰ যিকোনো এখন সাৰ্টিফিকেট আপোনাৰ লাগিব স্কলাৰশিপটো পাবলৈ হলে তো এই দুখনৰ ভিতৰত যিকোনো এখন যোনখন আপোনাৰ আছে ডেথ সাৰ্টিফিকেটে হওক বা জব লছ সাৰ্টিফিকেটে হওক ফেমিলি মেম্বাৰজনৰ সেইখন আপুনি আপলোড কৰিব লাগিব একেবাৰে শেষত পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আপুনি আকৌ আপলোড কৰিব লাগিব আপলোড কৰিবলৈ সিম্পলি সেভ এণ্ড কন্টিনিউ আপুনি ক্লিক কৰি দিব তো এনেকৈ আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গোটেইখিনি ডিটেইলছ বা আপোনাৰ ডকুমেন্টছ আপলোডৰ যোনটো প্ৰচেছ হ'ব সেইটো আপোনাৰ ক্লিয়াৰ হৈ যাব তাৰপিছতে আপোনাৰ যোনটো তাৰ পিছৰ যোনটো অফাৰ নহয় তাৰ পিছৰ যোনটো অপচন আছে সেই অপচনটোত আছে ৰেফাৰেন্স প্লিজ এড মিনিমাম 2 ৰেফাৰেন্স তো সিম্পলি আপুনি ৰেফাৰেন্স কৰিব পাৰে এড ৰেফাৰেন্সত আপুনি ক্লিক কৰি পেলাই কাক ৰেফাৰ কৰে নাম মোবাইল নম্বৰ অকুপেশ্যন ৰিলেশ্যন কি হয় আপোনাৰ এড্ৰেছ তো সিম্পলি আপুনি দি পেলাই সেভ কৰি দিব পাৰে দুজন আপুনি যিকোনো দুজনৰ ৰেফাৰেন্স কৰি দিব পাৰে ৰেফাৰ কৰি দিব পাৰে এটো আপোনাৰ এক্সাম্পল ধৰক আপুনি নিজৰ লগৰ কাবাক কৰিলে বা নহলে ধৰক ফেমিলি মেম্বাৰ কাবাক কৰিলে তো কৰি দিব পাৰে কোন ধৰণৰ মেনেজ নহয় যে কাক ৰেফাৰেন্স কৰিব লাগিব আপুনি যিকোনো এজনক কৰিলে হ'ল একেবাৰে হেকত আছে মোৰ এবাউট ইয়োৰসেল্ফ তাত আপুনি ক্লিক কৰিলে নিজৰ বিষয়ে অলপ ক'বলৈ দিব পাৰে টেল আস সামথিং এবাউট ইয়োৰসেল্ফ এণ্ড ইয়োৰ ফেমিলি আপুনি নিজৰ পৰিয়াল বা নিজৰ বিষয়ে তো এটা আপোনালোকৰ নিজৰ বিষয়ে বা আপুনি কি পঢ়িব ধৰক আপুনি লিখিলে যে মই এনেকৈ এজন হেৰি হ'ব বিচাৰোঁ ইটো সিটো হ'ব বিচাৰে তেনেকৈ আপুনি চিম্পলি নিজৰ বিষয়ে এটা অলপ লিখিব বিচাৰে যে মোৰ ফেমিলি এনেকুৱা প্ৰব্লেম আছে আপোনালোকে মোক ধৰক স্কলাৰশ্বিপ লিখি দিব তাৰপিছত আছে হোৱাট কাইণ্ড অফ ক্ৰাইচিছ আৰ ইউ ফিলিং তো মাল্টিপল সিলেকশ্যন আছে যে যিকোনো এটা আপুনি সিলেক্ট কৰিব তেনেকুৱা না মাল্টিপল আপুনি দিব পাৰে নিজৰ যদি নকৰক ভগৱান নকৰক মাৰিটা ডেট আছে তেন্তে সিম্পলি আপোনালোকে ইয়াত সিলেক্ট কৰিব ডেট অফ আৰ্নিং ফেমিলি মেম্বাৰ দিব পাৰে নহ'লে আপোনালোকৰ লছ হৈছে জবটো এনেকৈ বিভিন্ন ধৰণৰ অপশ্যন আপুনি সিলেক্ট কৰিব পাৰে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰপিছত দিছে হাউ ইজ দ্য ক্ৰাইচিছ এফেক্টিং এডুকেশ্যনটো বা আপোনাৰ পঢ়া শুনাত এই যোনটো ক্ৰাইচিছ আছে সেইটো আপোনাৰ কেনেকৈ এফেক্ট কৰিছে সেইটো আপোনাৰ 50টা অলপ লিখিব দিছে সিম্পলি আপুনি লিখি দিব কি লিখিব বুলি ক'বলৈ গ'লে সিম্পলি লিখিব পাৰে যে এনেকৈ ফেমিলি মেম্বাৰজনৰ লছ হোৱাৰ কাৰণে জব লছ হোৱাৰ কাৰণে বা ঢুকোৱাৰ কাৰণে মোৰ ধৰক যোনবিলাক এক্সপেঞ্চেছবিলাক আছে পঢ়াৰ ক্ষেত্ৰত সেইবিলাক মই উঠাব পৰা নাইকিয়া তেনেকুৱা টাইপৰ আপুনি এনেকৈ লিখি দিলেই হ'ল ইয়েৰ অফ ক্ৰাইচিছটো আপোনাৰ 2020ত নে 2021ত হৈছে আপুনি সেইটো লিখি দিব অথবা আপোনাৰ 2020ত জব লছ হৈছে নে 2021ত হৈছে আপোনাৰ ফেমিলি মেম্বাৰজনৰ সিম্পলি তাৰ পৰা আপুনি সিলেক্ট কৰি দিব তাৰপিছত দিছে এডুকেশ্যন এণ্ড কেৰিয়াৰ এছ পি আপুনি কি হ'ব বিচাৰে সিম্পলি আপুনি ইয়াত দিব পাৰে যে
কি হ'ব বিচাৰে সেইটো আপুনি নিজৰ মতে লিখিব মই দিব পাৰে নকওঁ নিজৰ মতে আপুনি কি হ'ব বিচাৰে সেইটো লিখিব পাৰে তাৰপিছত দিছে বেংক একাউণ্ট ষ্টেটাছ ওন বেংক একাউণ্ট আপোনাৰ বেংক একাউণ্টটো কি হয় নট এভেইলেবল নাও নিড টু অপেন এ বেংক একাউণ্ট তো চিম্পলি আপোনাৰ যদি বেংক একাউণ্ট আছে তেন্তে ওন বেংক একাউণ্ট হ'ব পেৰেণ্টছ বেংক একাউণ্ট হ'লে আপুনি যদি আপুনি মা দেউতা বেংক একাউণ্ট আছে তেন্তে মা দেউতা বেংক একাউণ্টত ক্লিক কৰি দিব যদি আপোনাৰ নাই খুলিব বিচাৰে তেন্তে আপুনি ইয়াত ক্লিক কৰি জমা দি দিব পাৰে তো চিম্পলি আমি যিহেতু ওন বেংক একাউণ্ট হ'ব ওন বেংক একাউণ্টত দি পেলাই সেভ এণ্ড কণ্টিনিউ ক্লিক কৰি দিব পাৰে তো এই সকলোখিনি হোৱাৰ পিছতে আপোনাৰ এবাৰ লাষ্টত এটা প্ৰিভিউ বুলি অপশ্যন আহিব চাগে এইটো প্ৰিভিউ বুলি আছে সিম্পলি আপোনালোকে কি কৰিব লাগিব এই সকলোখিনি সাবমিট কৰি হোৱাৰ পিছত বা সকলোখিনি দিয়া হোৱাৰ পিছত আপুনি এই যোনটো বক্সটো আছে আপুনি ক্লিক কৰিব ক্লিক কৰি পেলাই প্ৰিভিউত ক্লিক কৰিব প্ৰিভিউত যেতিয়া আপুনি ক্লিক কৰিব সকলোখিনি মই কমপ্লিট কৰা নাই সকলোখিনি ডিটেইলছ সেইকাৰণে মই অহা নাই সকলোখিনি আপুনি কি ফিল আপ কৰিলে গোটেই ফৰ্মখন আপোনাৰ ওলাই যাব সেই ফৰ্মখন এবাৰ ভালদৰে চাব কাৰণ যেতিয়া আপুনি ফাইনেল সাবমিট কৰি দিব ফাইনেল সাবমিট কৰি আপুনি সুবিধা নাপাব বা আকৌ এবাৰ চান্স নাপাব শুদ্ধ কৰাটো গোটেইখিনি ডিটেইলছ আপুনি একদম পাৰ্চনেল ডিটেইলছৰ পৰা আৰম্ভ কৰি এডুকেশ্যন ডিটেইলছ ফেমিলি মেম্বাৰ ডকুমেণ্টছ ৰেফাৰেঞ্চেছ মোৰ এবাউট গোটেইখিনি ডিটেইলছ আহি যাব গোটেইখিনি ভালদৰে বা চেক কৰিব যে শুদ্ধ আছে নে নাই যদি আপোনাৰ কথাখিনি শুদ্ধ আছে তেন্তে চিম্পলি আপুনি সাবমিটত ক্লিক কৰি দিব পাৰিব আৰু এনেকৈ আপোনাৰ যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো আপুনি এপ্লাই কৰিব পাৰিব মই এটা কাৰণে লাষ্টৰখিনি দেখাই দিব পৰা নাই কাৰণ এই যোনটো এটা ক্ৰাইচিছ আছে বা এই যোনটো ক্ৰাইচিছৰ ভিতৰত যোনটা অপশ্যন আছে সেই দুটাৰ ভিতৰত মোৰ ফেমিলি এটাও নপৰে সেইকাৰণে মই এই যোনটো স্কলাৰশ্বিপ আছে সেইটো সম্পূৰ্ণকৈ দেখাই দিব পৰা নাই কাৰণ মোৰ দেউতাই কোনো ধৰণৰ জব লছো কৰা নাই বা আমাৰ ফেমিলি ইনকাম নকৰা তেখেতৰ ঢুকুৱাও নাই তো সেইকাৰণে মই দেখাই দিব পৰা নহ'লে আপোনাৰ সম্পূৰ্ণ প্ৰচেছটো দেখাই দিব পাৰিলোঁ হয় আৰু এইখিনিতে যদি আপোনালোকৰ কিবা অসুবিধা আছে যদি কিবা লাষ্টৰখিনি অসুবিধা পাইছে তেন্তে মোক কমেণ্ট কৰি সুধিব পাৰিব যদি হয় এনেকৈ আপোনাৰ যদি স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব